অসমবাসীলৈ মোৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিলোঁ আৰু লগতে অসমবাসীলৈ মোৰ নমস্কাৰ। আৰু আজি মই ৰেচিপিটো বনাইছোঁ ৰহদাল আৰু মানে মিক্স কৰি পেলাই দালি বনাইছোঁ আৰু কণী ভজা আৰু পিঁয়াজৰ নল আৰু এনেকুৱা এটা মানে মানে খাই এনেকুৱা সোৱাদ লাগিছে। চ' গাইছ আপোনালোকে এনেদৰে খাবলৈ নাপাহৰিব আৰু চ' গাইছ শেষলৈকে মোৰ ভিডিঅ'টো আপোনালোকে চাবলৈ নাপাহৰিব আৰু লাইক শ্বেয়াৰ কৰক আৰু প্লিজ ছাবস্ক্রাইব মি আৰু ছাবস্ক্রাইব কৰিবৰ কাৰণে আপোনালোকে বহুত কনজুচি কৰে কিন্তু আমি কষ্ট কৰিয়ে দেখাইছোঁ আপোনালোকক ভিডিঅ'টো সেই মৰমে আপোনালোকে মৰম দিব লাগে আপোনালোকে চ' শেষলৈকে চাব আৰু মই আশা কৰিছোঁ আগলৈকে মোৰ উজ্জ্বল কামনা আপোনালোকে কৰিব তাৰ বাবে নথৈ আনন্দিত হ'ম। আৰু শেষত মই খাই আছোঁ আপোনালোকে চাব ইমান ধুনীয়া লাগে খুবেই ভাল লাগিছে বহুত ভাল লাগিছে আৰু